মূর্তির টেনশন নাই, কিন্তু কথা হল আমার বিক্রি সিমান হওয়া নাই বর্তমান, বর্তমানলৈকে তাৰমানে যিটো কণ্ডিশ্যনটো। ইয়া কি কম, মানে ৰাইজৰ পূজাৰ ইণ্টাৰেষ্টটো নোহোৱা হৈছে নেকি, সেইটো এটাই কথা। অৰ্ডাৰ আছে আমাৰ, অৰ্ডাৰখিনিতো বনাইছোঁ, তাতকৈ আমি যিমানখিনি বনাব লাগে তাতকৈ আমি প্ৰত্যেকবাৰ, এইবাৰ নহয় এইবাৰ কমকৈ বনাইছোঁ আৰু, মানে হিচাপত আমাৰ ৰাইজে আমাক ইণ্টাৰেষ্ট দিয়া নাই। মেইন কথা হ'ল এইটো, বিশ্বকৰ্মা পূজা আগতে যিটো হৈছিল আমাৰ কুমাৰিকাটাত বা আমাৰ ইয়াত এই অঞ্চলত, তাতকৈ আমাৰ বহুত কম হৈ গৈছে। এতিয়া ৰাইজে বা কি কৰি আছে, আমিতো মূৰ্তি 150 মান বনাইছোঁ, অৰ্ডাৰ আছে আমাৰ 50টা মাত্ৰ। আমি বিক্ৰী কৰিছোঁ চাইজ লৈ, কোনোবাটো 1500 আছে, কোনোবাটো 800 আছে। ডাঙৰবিলাক মানে বহুত ডাঙৰটো এইবাৰ অৰ্ডাৰ অহা নাই, এইটো এটা দুখৰ কথা। আগতে আমি যিমান ডাঙৰ মূৰ্তি বনাইছিলোঁ সেইখিনি অহা নাই, এইবাৰ সব সৰু মূৰ্তি মানে অৰ্ডাৰ অহা নাই, তাৰমানে ফাইনেলি যিটো ডাঙৰ মূৰ্তি লাগে সেইবিলাক অহা নাই। বহুত কম, মানে সেইকাৰণে কৈ আছোঁ যে মানুহখিনিয়ে তাৰমানে বিশ্বকৰ্মা পূজা নকৰোঁ বুলি ভাবি আছে নে কি, বা আমি গম পোৱা নাই এইটো আৰু। মই মূৰ্তি বনাইছোঁ 90টা, এতিয়া এই মানুহৰ মানে অৱস্থাই নাই, গ্ৰাহক আছে নাচাপে। হা, মই যিটো লিগেলত বেচি আছোঁ তাৰকে বহুত দাম কম কয়, কিন্তু মোৰ চালান নুঠে যে বেচাখিনি কম, এইবাৰ কম, চবতকৈ কম। বনা কমপ্লিট হৈছে, এতিয়া মই এতিয়া সাগৰত পৰি আছোঁ, বেচাখিনি হ'ব না নাই। হয়, মই এতিয়া 90টা বনাইছোঁ, অৰ্ডাৰ আপোনাৰ 25-26টামান হৈছে। দাম আপোনাৰ ওপৰত 3000, নিচত 1500, 1200-1500 এনেকুৱা। কাষ্টমাৰ আছে মোটামুটি আহি যায়। এতিয়া সোমবাৰৰ কি কয়, লাষ্ট হ'ল সোমবাৰ, বিশ্বকৰ্মা পূজা হ'ল মঙ্গলবাৰে, সোমবাৰ হ'ল লাষ্ট। সোমবাৰে মানে সবলে লৈ যোৱা কথা, এই সোমবাৰটোৰ কাৰণে আশা কৰি আছোঁ। হয়, আমাৰ এই ল'ৰাও আছে তামোলপুৰত, তাতে আমাৰ এটা দোকান আছে, তাতে বেচা কাৰণে মোটামুটি হৈছেই, তাৰে পৰা ফোন আহে আৰু কি কৰি আছোঁ আমি। ক'ত, তাতে তামোলপুৰ কুমাৰিকাটাত অলপ কম আছিল, কাষ্টমাৰ আহে, এই ভূটানৰ কাষ্টমাৰ পালি আহে ৰক্ষা, ভূটান গেৰেজ, তাৰে পৰা কাষ্টমাৰ আহিব। ইফালে আমাৰ এই পাগলাৰ সিপাৰৰ পৰা আহে চাইকেল মাৰি বাইক লৈ, বহুত দূৰৰ পৰা আহে, কাউনীৰ পৰা আহে, তাৰপিছত নাগদুলিৰ পৰা আহে, এইফালে বালাবাৰীৰ পৰা আহে। এইবাৰ আহিছে, দুটাটা আহিছে আৰু কি, আহিছে আৰু খবৰ কৰিছে আৰু কি যে খুৰা আপুনিতো বহুত দিনে পুৰণা, আপুনি ল'ম, ফোনত কৈ আছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।